অকণমান, নহ'লে আন্ধাৰত আপোনালোকে মোক কেনেকৈ দেখা পাব। আৰু আজি আকৌ এটা নতুন ব্লগ ষ্টাৰ্ট কৰিছোঁ, এতিয়া বাজিছে 2:38। মই জাষ্ট ভিডিঅ' এটা এডিটিং কৰি আপলোড কৰিলোঁ, মোৰ মানে আগৰ বহুত ভিডিঅ' আছিলে, আপোনালোকক কৈয়ে আছোঁ মানে ভলে মই মানে ভিডিঅ'বিলাক দিব নোৱাৰিলে মোৰ চব ৰৈ যাব, মই 1 তাৰিখৰ আগত দিব লাগিব, কাৰণ ৰমজানৰ ব্লগ যিহেতু ৰমজানৰ আগতে দিব লাগিব ন, তেনেকৈ সেইকাৰণে এটা এডিটিং কৰি জাষ্ট আপলোড কৰিলোঁ। আকৌ এতিয়া মই এইটো আপলোড হোৱাৰ লগে লগে এডিটিং কৰিম, তাৰপিছত সেইটো আপলোড কৰি থৈ দিম, যেতিয়াই আছে তেতিয়াই মই পাব্লিছ কৰি থাকিব পাৰিম। আৰু সকলোকে স্বাগতম জনাইছোঁ চাহনাজ লাইভৰ অন্য এক নতুন ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু আমাৰ ৰমজানৰ মাহেই গৈ আহিছে, আপোনালোকে জানেই, আজি চবে কৰৰ গ'ল ৰাতি, তাৰপিছত মই 13টা ৰোজা ৰাখিলোঁ, মিছা কথা নকওঁ বাৰু। তাৰপিছত মোৰ গেষ্টিকৰ কাৰণে ৰোজা ৰাখিব নোৱাৰিলোঁ, কিন্তু বাকী যি 2-3টা বাকী আছে সেইকেইটা ৰাখিব লাগিব, নহ'লে একদম বেয়া কথা হ'ব। অলপ অলপ ভাল পাইছোঁ বেমাৰটো, তেনেকৈ ভাতটো খাওঁতেও 12:30টামান হৈয়ে গ'ল, সেইকাৰণে একো নাখাওঁ এতিয়া, জাষ্ট কল বা ফ্ৰুটছ কিবা এটা খাম আৰু দেখাম বাৰু আপোনালোকক। আজি এদিনো যিহেতু চেহেৰিৰ ব্লগ মানে কৰিব পৰাই নাই মাইনাছ হোৱাৰ পৰা, অকলে অকলে মন নাযায় যে, তেনেকৈ লগৰ এটা কোনোবা থাকিলে ভাল লাগে ন। আৰু মিষ্টাৰেও সেই ল'ৰা মানুহ আৰু কি আৰু খাই ফুৰি যাব তেনেকুৱাই আৰু। আমি এতিয়া টোপনি ভাঙাৰ লগে লগে আৰু টোপনি নাহে, ল'ৰাবিলাকৰ আকৌ পটককৈ টোপনি আহে, নাজানো মানে বেলেগ ল'ৰাৰ ক্ষেত্ৰত, কিন্তু আমাৰ মিষ্টাৰৰ যে মানে খালে শুলে টোপনি আহিয়ে গ'ল, মোৰ আকৌ টোপনি চোপনি নাহে ইমান দেৰি পটককৈ, বহুত দেৰি টোপনি আমাৰ ভাঙিলে আৰু ক'বই নালাগে, বহুত দেৰিলৈকে টোপনি নাহাকেই থাকে তেনেকৈ। আৰু দেখিছেনে পৰ্দা চৰ্দা নাই, মানে বৰ দুখ লাগি আছে, বিছনাখনো নাহিলে, ঈদ এবাৰ আমাৰ এনেকৈ গ'ল, ভাবিছোঁ ইমান আশা কৰি আছিলোঁ ন, বহুত আশা কৰি আছিলোঁ। আৰু মেহেন্দিটো ইমান ধুনীয়াকৈ লাগিছে, কিন্তু ভিডিঅ'ত কিবা ঘোলা ঘোলা যেন লাগে, কিন্তু এনেই বহুত ধুনীয়াকৈ লাগিছে, কালি লগাব লাগিব মেহেন্দি আনি ফেঞ্চি বজাৰৰ পৰা, আকৌ কিবা কিবি বজাৰ কৰিব যাব লাগিব তেনেকৈ। আৰু বহুত পক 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 কৰি আছোঁ, চেহেৰি খাম, তাৰপিছত নামাজ পঢ়িম, কোৰআন শ্বৰীফখনো পঢ়িম অলপ তেনেকৈ। আৰু কোৰআন শ্বৰীফখন হতপ কৰিব নোৱাৰিলোঁ, মানে মই পঢ়াই নাছিলোঁ, মাজতে এৰি দি তেনেকৈ পঢ়া যায়। ঠিক আছে, চাই যাব ভিডিঅ'টো। এতিয়া বাজিলে চাওক 3:30, মই লেপটপতে দেখাই দিছোঁ, আকৌ ভিডিঅ' এডিটিং, নতুন এটা ভিডিঅ' এডিটিঙৰ কাৰণে মই ৰেডি কৰি ৰাখিছোঁ। এইখিনি মোৰ সেয়া দেই জেতুকা, আকৌ কিবা বেলেগ বেলেগ যেন লাগিছে লেতেৰা লেতেৰা, সেইকাৰণে পটককৈ কৈ দিয়া গ'ল, জেতুকাটো ধোৱাই নাই মই, আৰু তাকে 3:40 হৈ গ'ল। চাওক হাজবেণ্ডে খাই লৈ কল খাই লৈ এনেকৈ বাকলি থৈ গুচি গ'ল, আৰু বাচন চাচন ভাত পানী খাই ধোৱাই নাই, এনেকৈ লেতেৰা পেতেৰা হৈছে, প্লিজ এইবিলাক ইগনোৰ কৰিব। এইটো এটা কুকাৰ, আৰু মই কলৰ লগত আৰু কিবা এটা খাম বাৰু, ওলাই লওঁ। ফ্ৰিজটোতো দেখাবই লাজ লাগে, ফ্ৰিজটোৰ দেখাবই লাজ লাগে, একদম মানে কি যে থৈছোঁ ন মই, দেখাবই লাজ লাগে। মই খাম দৈ, মানে অলপ পেটটো ঠাণ্ডা পৰিব, মোৰ যে গেষ্ট্ৰিক হৈ আছে, মিঠা দৈটো খালে অলপ ভাল পাম, দৈ লৈছোঁ। মই এইখিনিয়ে খাম, এইটো কাটিম, আপেলটো বাৰু গোটেই নাখাওঁ, ইমান ডাঙৰ আৰু আপেল অকলে খাব নোৱাৰোঁ। আৰু আজি চেহেৰি কৰিম এৰি, আপেল লৈছোঁ দুপিচ, তাৰপিছত কল আৰু মিঠা দৈ, আৰু এইফালে কৰি থাকিম ভিডিঅ' এডিটিং, খাই থাকিম ভিডিঅ' এডিটিং কৰি থাকিম, খাই লওঁ তাৰপিছত ভিডিঅ' এডিটিং কৰি থাকোঁ, আৰু আজান দিয়াৰ লগে লগে নামাজ পঢ়িম। আৰু কি ক'ব সুধিছিলোঁ মই, য়েল্লো পাহৰি গ'লোঁ, ক'ব সুধি আছিলোঁ, য়েল্লা সঁচাকৈ পাহৰিলোঁ, কি ক'ব সুধিছিলোঁ, দিয়ক মনত পৰিলে ক'ম, খাই লওঁ তাৰপিছত লগ পাম। আৰু এইখিনি খাই মানে কিছুমান বহুতে নাজানে ন, বেলেগ ধৰ্মৰ লোকসকলে এইখিনি খাই, আমাৰ মানে এটা দোৱা থাকে, এইখিনি দোৱা দোৱাটো মাতিব লাগে, তাৰপিছত আৰু আমি একো খাব নোৱাৰোঁ, পানীৰ পৰা একোৱে খাব নোৱাৰোঁ, আমি মানে শুনামতে আৰু, মই ভুলো ক'ব পাৰোঁ বাৰু, আমাৰ বোলে থুৱে গিলিব নালাগে, মানে বেছি থু আহিলে পেলাব লাগে, আৰু বেছি থু পেলাই থাকিলে বোলে ৰোজা মকৰু হয়, তেনেকৈ শুনো আৰু। আমি সৰু থাকোঁতে আৰু আমাহঁতে নানীহঁতে কিবা কিবি কৈ থাকে ন, আমাক এইটো নকৰিবি এইটো নকৰিবি, এই শুনা যি শুনো মানে যি জানিছিলোঁ আগতে সেইটো হিচাপতে কোৱা গ'ল। আৰু কিবা কিবি বহুত নিয়ম থাকে আৰু সেইবিলাক, আৰু ৰোজা শেষে হ'বৰ হ'ল, আৰু জানে বহুতে, মই যিখিনি জানো আৰু কিবা ভুলে হৈ যাব বেছি ক'ব গ'লে, সেইকাৰণে এইবিলাক আৰু ইমান কোৱা নাযায়,
আৰু বহুতে যিটি কিছুমানে কমেণ্ট দিয়ে ন, এইবিলাক বেয়া কমেণ্ট শুনিলে আৰু মনটো দুখ লাগে। সেইকাৰণে এইবিলাকৰ পটককৈ একো ষ্টাডি নামৰ একো নকওঁ, যিখিনি জানো সেইখিনি কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু আপোনালোকক সেইখিনিয়ে দেখাওঁ। যি হয় মই সেয়ে আৰু, তাতকৈ বেছি বাহিৰতো নাই ভিতৰতো নাই, একোৱে যিখিনি হয় সেইখিনি আপোনালোকৰ ওচৰত দেখাওঁ। ঠিক আছে, জলদি জলদি খাই লওঁ, 3:11 হৈয়ে গ'ল, পটক পটককৈ টাইমটো গুচি যায়। হাজবেণ্ডে খাই লৈ ফুৰ টোপনি মাৰি আছে, মই অকলে অকলে 3:11 বজাৰবিলাকতো হৈয়ে গ'ল কাপোৰ কানিৰ, বাকী খোৱা লোৱা মই এইদিনা কি বনাম জানেনে, বিৰিয়ানী বনাম বুলি ভাবিছোঁ, কি হয় নাজানো বাৰু, মানে ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আমিও নাজানা মানুহ, নতুন নতুন ষ্টাৰ্টিং আৰু মোৰ ভিডিঅ' চাইও দুই এটাৰ অলপ হেল্প হ'ব পাৰে, সেইকাৰণে শ্বেয়াৰ কৰিম। ডেক্সি হান্দি একো কিনাই না, সেইবিলাক কিনিব লাগিব, কালি নাযাওঁ, কালি অফিচ যাব মিছে, পৰহি যদি বন্ধ থাকে অফিচ, গৈ একেলগে যিযোৰ কাপোৰ বনাব দিছোঁ কাপোৰযোৰ লৈ আহিব লাগিব, ডেক্সি হান্দি যি লাগে তাকে আনিব লাগিব আৰু। ইমান টোপনি লাগিছে, 4:30 হ'ব এতিয়া, নামাজ পঢ়িলোঁ, কোৰাণ শ্বৰীফ অলপ পঢ়িলোঁ, আৰু এইখন কোৰাণ শ্বৰীফ মানে আমাৰ বাইদেউৰ হয়, আখৰবিলাক সৰু সৰুকৈ আছে, মোৰ অকণমান প্ৰব্লেম হৈছে মানে বুজি পোৱাত, আৰু একদম মানে একদম টিকলু টিকলুকৈ আছে, সেইকাৰণে মানে কোৰাণ শ্বৰীফখনত এটা ছাইড আৰবিকত আছে, এটা ছাইড আছে মানে আৰবিকটো ইংলিছত লিখা আছে, যেনেকৈ আমি মেছেজ লিখোঁ কি কৰি আছে এনেকৈ, তাৰপিছত আকৌ তাৰে আকৌ যিটো মিনিং হয় তাতে সেইটো আকৌ ইংলিছত আছে ধুনীয়াকৈ, সেইকাৰণে মানে চব বস্তুবিলাক সৰু সৰুকৈ, আৰু মোৰ চকু কেনেকৈ টানিছে চাওক, পূৰা এনেকুৱা আছে। আৰু এতিয়া চাওক বাজিছে 3:05 আৰু এইফালে মই গা পা ধুই একদম ৰেডি হৈ ল'লোঁ, এতিয়া বনাব লাগিব ইফতাৰী। আৰু মই মোবাইলেদিয়ে ভিডিঅ' কৰোঁ, কেতিয়াবা কিছুমানে সোধে কেমেৰা ইউজ কৰোঁ নে কি কৰোঁ, মোবাইলে হয় মোৰ, সোনকালে নবনালে ন একদম সেইখিনি টাইমত যি খেলি মেলি মানে, আৰু মই কি কৰিম আৰু, অকলে অকলে ব্লগ বনাই থাকোঁ, উপায় নাই, মোৰ লগত যিহেতু কোনো মানুহ নাই, আৰু যিখিনি আছে ওলাব লাজ কৰে, লাহে লাহে আহি যাব বাৰু লাইনত, ময়োতো আগতে মানে কেনেকৈ কথা কৈছিলোঁ, মই আগৰ ব্লগ চালে মোৰ নিজৰে লাজ লাগে, এতিয়া বহুখিনি মানে ইম্প্ৰুভ হৈছে আৰু লাহে লাহে আৰু হ'ব। আৰু মই বুটটো বহাই থৈয়ে দিছোঁ সিজিবৰ কাৰণে, চিটি মাৰি ল'ম, আৰু মানে হাজবেণ্ডে চাট খাই ভাল পায়, মই যে শ্বেয়াৰ কৰিছোঁ আগতে চাটৰ, তেনেকৈ চব ভেজিটেবল মানে বিলাহী, তাৰপিছত তিয়ঁহ চিয়ঁহ দি এনেকৈ আলু অকণমান, অ' চাল্লা আলু দিব পাহৰি গ'লোঁ, অকণমান দি দিম, আলু দি তেনেকৈ চাট বনালে খাই ভালো লাগে আৰু হেল্ডি হয় বস্তুটো, নিমু চিমু চেপি দিলে তেনেকৈ। আৰু আজি এটা বস্তু বনাম, কণী আৰু পিঁয়াজৰ পকৰা, অলপ বেলেগ ষ্টাইলত, আমি যেনেকৈ খাওঁ কণীৰ চপ তেনেকুৱা নহয়, অকণমান ইউনিক হয় বস্তুটো, ময়ো আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু ভাবিছোঁ মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেকৈ কি বনাওঁ কেনেকুৱা টেষ্ট হয় অলপ। আৰু ইয়াৰে কাৰণে কিন্তু পিঁয়াজ অলপ সৰহকৈ লাগিব, বাকী একো বস্তু নালাগে, বেচন চেচন যিবিলাক আমাৰ ঘৰত বস্তু থাকে সেইবিলাকেদিয়ে হৈ যায়, কিন্তু পিঁয়াজ অকণমান সৰহকৈ লাগিব। অলপ ভিডিঅ'টো এনেকৈ কণ্টিনিউ কৰোঁ আৰু, জলদি জলদি বনাওঁ নহ'লে দেৰি হৈ যাব ইফতাৰৰ কাৰণে। আৰু ইয়াৰে কাৰণে মই লৈছোঁ 6টা পিঁয়াজ, আৰু পিঁয়াজটো কেনেকৈ কাটিব লাগে এবাৰ দেখাই দিওঁ, একদম মানে মিহি মিহি একদম পাতলকৈ, একদম পাতল হ'ব লাগিব যাতে হাতেৰে এনেকৈ দিলে ভাঙি যায় তেনেকুৱা হ'ব লাগিব, আৰু বাকীখিনি মই এনেকৈ কাটি লওঁ এতিয়া। আৰু এইখিনি চাওক মই ধুনীয়াকৈ মিহি মিহিকৈ কাটিছোঁ, এইখিনি এতিয়া মই বাউল এটাত লৈ লৈছোঁ, আৰু এইখিনি মই এতিয়া বাউল এটাত লৈ লৈছোঁ, আৰু ইয়াতে দিম টেষ্ট একৰ্ডিং নিমখ, এচামুচৰ সমান নিমখ দিলোঁ মই, আৰু এইখিনি নিমখ দিয়াৰ পিছত হাতেৰে এনেকৈ মোহাৰি দিম, চাওক আপোনালোকে ইমান পাতল পাতল কৰিছোঁ মই, একদম এনেকুৱা পাতল হ'ব লাগিব। এতিয়া এইখিনি মই প্ৰায় 20 মিনিটৰ কাৰণে মানে ৰেষ্ট কৰিব দিম, ঢাকন এখন লগাই, যাতে ইয়াৰে যিটো পিঁয়াজৰ পানী থাকে সেই পানীটো ওলাই আহে, ঢাকন এখন লগাই 20 মিনিটৰ কাৰণে ৰেষ্ট। আমাৰ মিষ্টাৰক চব বজাৰ আনি কৈ থৈ গৈছে চোফাখনত, কি যে হ'ব মানে, আৰু কিবা আনিব গ'ল ইয়াতেই থৈ গ'ল, এইবিলাক
এতিয়া পকৰাটো বনাবৰ কাৰণে মই লৈছো তিনিটা কণী আৰু এটা কণী মই চাৰিফাল কৰিম মানে এটা কণী চাৰি পিচকে কৰি লম আৰু ইয়াৰে এফাল এনেকে ৰাখি দিম এটো আমি যেটো মানে কণীটো কভাৰ কৰিবৰ কাৰণে এটা বেটাৰ বনাম হেটো আমি এখিনি এড কৰি দিম আৰু আমি যে পিয়াজখিনি কভাৰ কৰি ৰাখিছিলো প্ৰায় 20 মিনিট পিছত চাও পিয়াজখিনি ধুনিয়াকে মানে যিখিনি পানী আছিলে পিয়াজৰ সেই পানীখিনি এৰি দিছে আৰু পানীখিনি এৰাৰ পিছত মানে পিয়াজখিনি পুৰা মানে একদম সফট হৈ গৈছে একদম হালকা হৈ গৈছে এতিয়া দিছো মই ইয়াতে প্ৰায় এচামুচ আদা নহৰু তাৰপিছত অকণমান মানে দুটা জলকীয়া কাটি লৈছিলোঁ সৰু সৰুকৈ আৰু দিছোঁ ইয়াতে অকণমান নৰসিংহৰ পাত মোৰ ওচৰত ধনিয়া নাই ধনিয়াটো থাকিলেও আপোনালোকে এড কৰিব পাৰে এচামুচ ধনিয়া গুড়ি আপোনালোকে গোটা ধনিয়াটো যে থাকে সেইটো দিলে বেছি ভাল হয় কিন্তু দিছোঁ জলকীয়া গুড়ি এচামুচ জিৰা গুড়ি ডাঙৰ ডাঙৰকৈ দিব মানে চামুচখন ভৰাই দিব আৰু ইয়াতে দিছোঁ প্ৰায় ডেৰ কাপৰ সমান মই বেচন মই চামুচেদি দিছোঁ কিন্তু মই আপোনালোকক জোখটো কৰি দিছোঁ আৰু অকণমান দিম ইয়াতে কলা নিমখ আগতে যিহেতু মই পিঁয়াজত নিমখ দি ৰাখিছিলোঁ সেইকাৰণে ইয়াতে বেছি নিমখ দিব নালাগে আৰু কণী যে এফাল ৰাখিছিলোঁ এইখিনি মই গ্ৰেটাৰ দি এনেকৈ এতিয়া ৰুকি ৰুকি দিম আৰু কণীটো এনেকৈ দিলে ন টেষ্টটো আৰু বেছি ভাল হয় আৰু এতিয়া মই এইখিনি অকণো পানী এড নকৰাকৈ মিলাই ল'ম মানে ইয়াতে পানী এড কৰিব নালাগে যিহেতু পিঁয়াজে অলৰেডি বহুত পানী এৰি দিছিলোঁ ইয়াতে পানী আছে আৰু আপোনালোকৰ অকণমান যদি ঢিলা ঢিলা যেন পায় তেতিয়াহ'লে ইয়াতে জাষ্ট বেচন এড কৰি দিব কিন্তু পানী ইয়াতে অলপো এড নকৰিব আৰু চাওক মোৰ এইখিনি ধুনীয়াকৈ মোহাৰি লোৱা হৈ গ'ল এতিয়া মই হাতখন ধুই ইয়াতে লৈছোঁ অকণমান ৰিফাইন বা মিঠাতেল যিকোনো খালি অইল লগাই ল'লে হ'ল আৰু তাৰপিছত এনেকৈ এটা ডো টাইপকৈ লৈ অলপ মানে চেপেটা চেপেটা কৰি তাৰে ভিতৰত আমি যিটো কণী কাটি কাটি লৈছিলোঁ কণীৰ এটা পিচ দি ধুনীয়াকৈ মানে কভাৰ কৰি দিম আৰু অকণমান কভাৰ কৰি দিওঁতে প্ৰব্লেম হয় মানে অলপ হাতত লাগি লাগি ধৰে কিন্তু আপোনালোকে অইল লগাই ল'লে তেতিয়া চিপকি চিপকি নধৰে কাৰণ মই যিহেতু প্ৰব্লেমটো ফেচ হৈছোঁ সেইকাৰণে মই আগতীয়াকৈ জনাই দিলোঁ কিন্তু খাবৰ কাৰণে ইমান বেছি ভাল লাগিছিলে ন সেইকাৰণে মই আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ আৰু মই যিহেতু এতিয়া মানে কিছুমান জেগাত ভইচ অভাৰ কৰি আছোঁ সেইকাৰণে কথাখিনি ক'ব পাৰিছোঁ আৰু আশা কৰোঁ আপোনালোকক মই মানে মোৰ কথাৰ দ্বাৰাই কেনেকৈ কি কৰিছোঁ বুজাব পাৰিছোঁ যদি বুজি পোৱা নাই প্লিজ কমেণ্ট কৰি জনাব আৰু চেম প্ৰচেছেৰে মই ভাবিছোঁ আৰু এটা আপোনালোকক বনাই দেখাওঁ কাৰণ আগৰটোত অকণমান মানে ক্লিপটো মোৰ কাটা যোৱাৰ নিচিনা হৈছে মানে কেমেৰাটো বেছি ওচৰত আছিলে ফোনটো মই চোৱাই নাছিলোঁ পিছত চাওঁতেহে গম পালোঁ আৰু এনেকৈ বনাই গ'লে হৈ গ'ল মানে যেনেকৈ মই দেখাইছোঁ আৰু মাছ দি আপোনালোকে ট্ৰাই কৰি চাবই এইটো বহুত বেছি ভাল হৈছিলে আৰু এইখিনি ন মানে আপোনালোকে একেলগে বনাই লৈ মানে ফ্ৰাই নকৰিব বনাই থাকিব ফ্ৰাই কৰি থাকিব নহ'লে কি হয় যিহেতু বেটাৰটো ঢিলা ন আকৌ মানে লাগি লাগি ধৰিব পাৰে সেইকাৰণে বনাই থাকিব পুৰি থাকিব মানে ফ্ৰাই কৰি থাকিব আৰু ইয়াৰে কাৰণে মই আগতীয়াকৈ কেৰাহীটো বহাই ৰাখিছিলোঁৱে তেলটো একদম গৰম হ'ব দিব নালাগে জাষ্ট অকণমান মিডিয়াম টাইপৰ গৰম হওঁতে আমি এইখিনি ল' মিডিয়াম ফ্লেমত ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম তেতিয়া মানে বস্তুটো ভিতৰৰ পৰা সিজি আহি বেছি জুইত ফ্ৰাই কৰিলে ওপৰৰ যিটো লেয়াৰ থাকে সেইটোহে মানে হৈ যায় কিন্তু ভিতৰৰ ফালে মানে সিজি নাহে সেইকাৰণে গেছটো সদায় ফ্ৰাই কৰিলে ল' মিডিয়াম ফ্লেমত ৰাখি চাৰি পাঁচ মিনিট সময় লৈ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম এইখিনি আৰু এয়া চাওক আমাৰ এক মানে পিঁয়াজৰ লগতে কণীৰ পকৰা ৰেডি কেনেকুৱা লাগিছে জনাব আৰু খাবৰ কাৰণে ইমান বেছি ভাল হৈছে ন আপোনালোকে এবাৰ ট্ৰাই কৰি চাবই মোৰ ভিডিঅ' এডিটিং কৰি থাকোঁতেই মানে দেখা পায় আৰু খাব মন গৈছিলে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ প্লিজ কমেণ্ট কৰি জনাব যদি ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ আপোনালোকেও ছাবস্ক্ৰাইব কৰি ল'ব মোৰ গোটেইখিনি বনোৱা হৈ গ'ল আৰু এতিয়া চৰবতটো বনাম আপুনি কাটি দিবনে
মহব্বত কা শরবত তরমুজটো থৈ থৈছো ফ্ৰিজত এটা মহব্বত কা শরবত বনাব প্ৰথমতে দিম গাখীৰ আৰু ইয়াতে দিম আমাৰ টেষ্ট অনুসৰি চেনি যোনে যিমান চেনি খায় মিঠাটোত টেষ্ট অনুসৰি দিলে হ'ল তাৰপিছত ইয়াতে দিম তিনি টুকুৰ তৰমুজ তৰমুজটো সৰু সৰুকৈ কাটি ল'লে হৈ গ'ল তাৰপিছত ইয়াতে দিম ৰুৱাবজা ইয়াতে আমাৰ যিমানখিনি আমি এক লিটাৰ গাখীৰ লৈছোঁ ন আমাৰ টেষ্ট একৰ্ডিং ইয়াতে ৰুৱাবজাটো দি দিম আৰু এইখিনি আমি এতিয়া গ্ৰাইণ্ডাৰত মানে ব্লেণ্ডাৰত ব্লেণ্ড কৰি লৈ ল'ম যাতে ধুনীয়াকৈ গোটেইখিনি মিলি যায় আৰু তাৰপিছত ইয়াতে দিম সৰু সৰুকৈ কাটি লোৱা তৰমুজ একদম টিকলু টিকলিকৈ কাটি লৈছোঁ আৰু ইয়াতে দিম চাৰি পাঁচটা আইচ কিউব তেতিয়া বস্তুখিনি ঠাণ্ডা হৈ যাব আৰু এতিয়া এইখিনি ধুনীয়াকৈ লৰাই ল'ম আৰু আপোনালোকে ট্ৰাই কৰি চাবচোন সঁচাকৈ ৰুৱাবজা মানে ৰুৱাবজাই হয় আৰু মানে এইটো খোৱাৰ পিছত ন পূৰা কলিজাখন ইফতাৰি কৰা টাইমত মানে ঠাণ্ডা পৰি যায় গোটেই মাইণ্ডটোৱে ভাল হৈ যায় ধুনীয়া লাগে আৰু মোৰ গোটেইখিনি বনোৱা হৈ গ'ল এতিয়া ডাইনিং টেবুলত গোটেইখিনি একেলগে ৰেডি কৰি লৈছোঁ আৰু এইখিনি টাইম নে ইমান জ্বলা জ্বলিকৈ যায় মানে ক'বই নোৱাৰি ইটো এৰি সেইটো বনাব লাগে ন বহুত কিবাকিবি বনাবলগীয়া থাকে তাৰপিছত লগতে ভাত পানীখিনিও অকণমান ৰেডি কৰাই লওঁ কাৰণ ৰোজা ভঙাৰ পিছত আৰু গাটো দুৰ্বল দুৰ্বল লাগি যায় অলপ ৰেষ্ট কৰিব মন যায় মানে ভাগৰ ভাগৰ লাগে সেইকাৰণে গোটেইখিনি পাৰলৈকে একেলগে কৰি ল'বৰ কাৰণে চেষ্টা কৰোঁ আৰু এইটো বনাইছোঁ গ্ৰীণ চাটনি পুদিনা আৰু মিঠা দৈ দি এইখিনি মানে বনালোঁ জলাজলিকৈ হালধি আমাৰ আজি কাজিয়া হৈছে মাতামাতি নাৰমা দুটাই নাৰমাটো এইখিনি খোৱা লোৱা হোৱাৰ পিছত সেইটো আমি বেলেগ খোৱাই নাই এইটো দিয়ে কিজোৰ খাই আহিছে দে ইয়াতে ধৰিছোঁ